কাইলৈ প্ৰত্যুষতে আকৌ বাজি উঠিব ৰণবাদ্য নিনাদিত হ'ব শ্ৰীকৃষ্ণৰ পাঞ্চজন্য কুৰুক্ষেত্ৰত আকৌ আৰম্ভ হ'ব মহাৰণ এইবাৰ নায়ক মই মোৰ ৰথৰ শীৰ্ষত তোমাৰ আশীৰ্বাদৰ হাত প্ৰসাৰিত কৰি ৰাখা দিনকৰ মোৰ অস্ত্ৰত তুমি তোমাৰ উত্তপ্ত শিখাৰে আবিৰ্ভাৱ হবা দেৱ কৰ্ণ কোন কোন তুমি এই সন্ধিয়া ছয়াময়া পোহৰত এই নদীৰ তীৰত কি বিচাৰি আহিছা ভাগ্যৰ দুখত আজি মই তোমাৰ বাবে অপৰিচিতা কিন্তু বৎস মই যে তোমাৰ ওচৰলৈকে আহিছো মোৰ ওচৰলৈ কোৱাই তোমাৰ কিবা প্ৰয়োজন তুমি মোক আই বুলি সম্বোধন কৰিছা কিন্তু তোমাক পুত্ৰ বুলি সম্বোধন কৰাৰ পৰা মই যে চিৰবঞ্চিতা বৎস কিয় আই ধৰি লোৱা মই তোমাৰ এই পুত্ৰ কোৱাই কি তোমাৰ পৰিচয় মই কুন্তি কি পাণ্ডৱ জননী এয়াই মোৰ সম্পূৰ্ণ পৰিচয় নহয় যদি আৰু কিবা পৰিচয় আছে অকপতে ব্যক্ত কৰা নহলে এই মুহূৰ্তত পাণ্ডৱ জননীৰ লগত মোৰ বাৰ্তালাপ নীতিবিৰুদ্ধ সেই পৰিচয় প্ৰকাশ হলে ভূমিকম্পত ধৰিত্ৰী চৌচিৰ হ'ব সাগৰত ধুমুহাই প্ৰলয়ৰ সৃষ্টি কৰিব আকাশত সশব্দে বজ্ৰই হুংকাৰ কৰিব তেন্তে তোমাৰ সেই পৰিচয় গোপন হৈ থাকক এতিয়া কোৱা মোৰ ওচৰলৈ অহাৰ উদ্দেশ্য ভিক্ষা বিচাৰি আহিছো পুত্ৰ ভিক্ষা পাণ্ডৱ জননী আহিছে পাণ্ডৱৰ চিৰবৈৰী কৰ্ণৰ ওচৰত ভিক্ষা বিচাৰি ৰাজমাতা আহিছে ভিক্ষুকৰ পৰা ভিক্ষাৰ আশা কৰি তুমি মোক ব্যংগ কৰিছা নেকি তথাপিও কোৱা পাণ্ডৱ জননী প্ৰাৰ্থীয়ে যি বিচাৰে তাকে দান কৰিবলৈ মই যে প্ৰতিজ্ঞাবদ্ধ ধৰ্মৰ বাহিৰে তুমি যি বিচাৰা তোমাৰ চৰণত মই অৰ্পণ কৰিম মই তোমাক উভতাই নিবলৈ আহিছো কৰ্ণ মোক উভতাই নিবলৈ আহিছা কলৈ আই মোৰ এই অতৃপ্ত মাতৃপক্ষলৈ তোমাৰ আপোনজনৰ মাজলৈ বীৰ পঞ্চপুত্ৰৰ ভাগ্যৱতী জননী তুমি আৰু মই হীন দীন অভাগা সুতপুত্ৰ পঞ্চ পাণ্ডৱৰ পৰম সম্পদ মাতৃস্নেহৰ অংশ মই কি অধিকাৰত দাবী কৰিম আই সেয়া যে তোমাৰ নিজৰ অধিকাৰ বাছা নিজৰ অধিকাৰ ৰাতি নিজম হৈ আহিছে এই লজ্জাকাতৰ মুখ এতিয়া আৰু কাৰো দৃষ্টিগোচৰ নহয় শুনা কৰ্ণ তোমাৰ জন্মৰ সেই অজ্ঞাত কাহিনী আৰু মোৰ ঘৃণিত পৰিচয়